নমস্কাৰ স্বাগতম ইয়া হৈছে সুপাৰ প্ৰাইম ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰথমে নিৰ্বাচনী বতৰৰ খবৰ দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনত মুঠ পাঁচটা সমষ্টিত ৬১ গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে ইয়াৰে ডিফু লোকসভা সমষ্টিত এজন প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন অহা ২৬ এপ্ৰিলত দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া পাঁচটা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আজি অন্তিম দিন আছিল দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে মুঠ ৬১ গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইয়াৰে দৰং ওদালগুৰি লোকসভা সমষ্টিত ১১ গৰাকী ডিফু লোকসভা সমষ্টিত ৫ গৰাকী করিমগঞ্জ লোকসভা সমষ্টিত ২৪ গৰাকী শিলচৰ লোকসভা সমষ্টিত ৮ গৰাকী আৰু নগাঁও লোকসভা সমষ্টিত ১৩ গৰাকী প্ৰাৰ্থীৰ মনোনয়ন বৈধ ঘোষণা কৰা হয় দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মুঠ ৫টা সমষ্টিত ৬১ গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে ইয়াৰে ডিফু লোকসভা সমষ্টিত এজন প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰিছে মনোনয়ন অহা ২৬ এপ্ৰিলত দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া ৫টা লোকসভা সমষ্টিৰ নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ আজি অন্তিম দিন আছিল দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ বাবে মুঠ ৬১ গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে রাজ্যিক বিজেপির মুখ্য কার্যালয়ত লোকসভা নির্বাচন কেন্দ্রিক বিশেষ বৈঠক মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত বৈঠক বৈঠকত উপস্থিত বিটিআরর বিজেপি কর্মী সকল বিটিআরর রাজনৈতিক সমীকরণক লৈ আলোচনা হয় বৈঠকত ইউপিপিএল প্রার্থীর প্রচার সন্দর্ভত বিশদ আলোচনা হয় বৈঠকত বৈঠকত অংশগ্রহণ বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতার আর রাজ্যিক বিজেপির মুখ্য কার্যালয়ত ধারাবাহিকভাবে বৈঠক অনুষ্ঠিত হয়ে আছে প্রতিদিনেই প্রায় বৈঠক অনুষ্ঠিত হয় তাত এবার লোকসভা নির্বাচন কেন্দ্রিক আন এখন বিশেষ বৈঠকের খবর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার উপস্থিতিত এই বৈঠকখন অনুষ্ঠিত হয় বৈঠকত বিটিআরর বিজেপি কর্মী সকল উপস্থিত থাকে বিটিআরর রাজনৈতিক সমীকরণক লৈ আলোচনা করা হয় এই বৈঠকত ইউপিপিএল প্রার্থীর প্রচার সন্দর্ভতো বিশদ আলোচনা করা হয় বৈঠকত বৈঠকত অংশগ্রহণ বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতারও কেনেধরণে কোকৰাঝাৰৰ যিখন আসন তাত ইউপিপিএলৰ প্রার্থীগৰাকীক জয়ী কৰাব পাৰে তাৰেই সমীকরণ যেন আৰম্ভ হৈছে বিজেপিত কি কূট কৌশল রচনা কৰিব পাৰি বা কেনেধৰণে আগবাঢ়িব পাৰি তাৰেই পৰিকল্পনা আজি ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত গ্ৰহণ কৰা হয় আমাৰ সাংবাদিক প্ৰিয়ব্ৰতে যিহেতু এই সমগ্ৰ খবৰটোৰ ওপৰত দৃষ্টি ৰাখিছে প্ৰিয়ব্ৰত যিহেতু এটা অতি গুৰুত্বপূৰ্ণ কথা কোকৰাঝাৰ আসনখন এই সেই কোকৰাঝাৰ আসনখনত ইউপিপিএলৰ প্ৰাৰ্থীক জয়ী কৰাব লাগে কি আজি আচলতে কেনেধৰণে বৈঠকখন সমাপন হ'ল কি কি বিষয় আলোচনা হ'ল সামগ্ৰিক তথ্যখিনি বিচাৰিছোঁ হয় প্রথম পর্যায়ের যে নির্বাচন আছিল প্রথম পর্যায়ের নির্বাচনী যে প্রচার সভাসমূহ আছিল প্রায় সমাপ্ত পথত আগবাড়িছে আর দ্বিতীয় পর্যায়ের যে নির্বাচনের রণডঙ্কা বলে কোব লাগবে সেই রণডঙ্কাসমূহ বাজিবলে ইতিমধ্যে আরম্ভ করেছে আর শেহতাক দেখবলে পাওয়া গেছে বিজেপির যে বাজপেয়ী ভবন আছে বশিষ্ঠস্থিত যে বিজেপির রাজ্যিক বিজেপির মুখ্য কার্যালয় আছে তাতে শেহতাক বহুকেক বৈঠক গুরুত্বপূর্ণ বৈঠক অনুষ্ঠিত হওয়া দেখবলে পাওয়া গেছে আজি বিশেষ যখন বৈঠক অনুষ্ঠিত হয়েছে বৈঠক অতিক গুরুত্বপূর্ণ বিশেষ বিটিআর অঞ্চলটির আর বিটিআর অঞ্চল যে কোকৰাঝাৰ সমষ্টিটো আছে সমষ্টিটো ইউপিপিএলক কেনেদরে উদ্ধার করব পাৰি ইউপিপিএলক প্রার্থীজনক কেনেদরে জয়ী করে আনিব পাৰি তার বিষয়ে বিষয়ভাবে আজি বৈঠকখন আলোচনা করা হব বলে ইতিমধ্যে অনুমান করব পৰা গৈছে আর প্রায় ৭৫জন ব্যক্তি বিজেপির আর ইউপিপিএলর যিসমূহ নেতাকর্মী আছে তেওঁলোকে ইতিমধ্যে আহি উপস্থিত হয়েছে আর কিছু সময় পূর্বে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আহি উপস্থিত হয়েছে আর আজি বৈঠকখনতেই সম্ভবত ইউপিপিএল আর বিজেপির মাজত কেনে ধরনের রণকৌশল কেনে হব ইউপিপিএল মানে কোকৰাঝাৰ সমষ্টিটো কেনে ধরনের তেওঁলোকে আগবাড়ি বা কেনে ধরনের কথাবার্তাবুর কেনে ধরনের ইস্যুসমূহ তেওঁলোকে দাঙি ধরব এই সমগ্র কথাসমূহ আজি বৈঠকখনতে আলোচনা হব বলে অনুমান করা হয়েছে আর মুখ্যমন্ত্রীগী আসলে অতি সক্রিয়ভাবে বিগত সময়সত কাম করে থাকা দেখবলে পাওয়া গেছে যুক্ত রাজনৈতিক সভা আছে যুক্ত প্রচার সভা অংশগ্রহণ করা দেখবলে পাওয়া গেছিল আর প্রচার সভা অংশগ্রহণ করেও কিন্তু বহুকেক সভাত রাতে আহি এই বাজপেয়ী ভবনতে অংশগ্রহণ করা দেখবলে আজিও ঠিক একদরে এনেদরে মুখ্যমন্ত্রীগী আহি নিশা ভাগত প্রায় ৭৫জন ইউপিপিএল তথা বিজেপি নেতাকর্মীর সহ সভাত মিলিত হওয়া দেখবলে পাওয়া গেছে আৰু এটা কথা যে কোনোবা ষ্টাৰ কেম্পেইনাৰ কোকৰাঝাৰৰ প্ৰাৰ্থীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লোৱাৰ কথা ভবা হৈছে নেকি বিজেপিৰ তৰফৰ পৰা কোনোবা আহিব নেকি বৰ্তমানলৈকে সেই সামগ্ৰিক কথাসমূহ কোন থাকিব কোনে সেনাপতি হিচাপে কাম কৰি যাব বা কোনে সামগ্ৰিক দিশসমূহ চোৱা চিতা কৰিব সেইসমূহ কথা বৰ্তমানলৈকে বিশদভাৱে আলোচনা হোৱা নাই যদিও কিন্তু আজি সভাখনত
ইউপিপিএলৰ প্ৰাৰ্থীগৰাকীৰ ক্ষেত্ৰত কোনে সেনাপতিৰ ওপৰত সেই যুঁজখনৰ সেনাপতিৰ ওপৰত থিয় হ'ব বা কোন ষ্টাৰ কেম্পেইনাৰ আহি পিনি ইউপিপিএলৰ হৈ প্ৰচাৰ চলাব বা কোকৰাঝাৰ সমষ্টিটো বিজেপি তথা ইউপিপিএলৰ যিজন প্ৰাৰ্থী আছে প্ৰাৰ্থীজনক জয়ী কৰাত সহায় কৰিব এই সামগ্ৰিক যিসমূহ কথা আছে লগতে অন্যান্য ধৰণৰ যিসমূহ সাংগঠনিক কথা যিহেতু দুটা দল তাতে একত্ৰিত হৈ যুঁজ দিব গতিকে যিসমূহ ষ্টাৰ কেম্পেইনাৰৰ কথাই হওক বা অন্য যিসমূহ কোনে আগভাগ ল'ব কোনে কেনেধৰণে দায়িত্ব পালন কৰিব সামগ্ৰিক কথা বতৰাসমূহ গোটেইবোৰ আজি সভাখনতে আলোচনা হ'ব বুলি অনুমান কৰিব পৰা গৈছে বশিষ্ঠৰ পৰা ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়ালোঁ আৰু আজিৰ সভাখন বিজেপি আৰু ইউপিপিএলৰ এই সভাখন গুৰুত্বপূৰ্ণ সভা বুলি ভবা হৈছে স্বাভাৱিকতে আগন্তুক দিনত পৰিকল্পনাবোৰ তেওঁলোকে কেনেধৰণে আগবঢ়াই নিব কেনেধৰণে ইউপিপিএলৰ প্ৰাৰ্থীগৰাকীক তাৰ পৰা জয় কৰাব এইবোৰেই বিশ্লেষণ কৰা হৈছে ধন্যবাদ ইউপিপিএলৰ প্ৰাৰ্থীৰ প্ৰচাৰ সন্দৰ্ভত বিশদ আলোচনা বৈঠকত বিজেপিৰ ৰাজ্যিক সভাপতি অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও ইতিমধ্যে উপস্থিত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত মাজুলীৰ নয়া বজাৰত জয়ন্ত মল্ল বৰুৱাৰ পদযাত্ৰা তপন গগৈৰ হৈ প্ৰচাৰ মন্ত্ৰীগৰাকীৰ 300তকৈ অধিক লোকে ভাগ ললে জয়ন্ত মল্ল বৰুৱাৰ পদযাত্ৰাত দুদিনীয়াকৈ মাজুলীত তপন গগৈৰ হৈ প্ৰচাৰ চলাব জয়ন্ত মল্ল বৰুৱাই নিৰ্বাচনী প্ৰচাৰৰ অংশস্বৰূপে নিকিনি খোৱাত কোচ ৰাজবংশী সন্মিলনীৰ সভাতো অংশগ্ৰহণ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই নিৰ্বাচনী প্ৰচাৰকালত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক বিজেপিত যোগদান কৰিবলৈ আহ্বান জনালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই চাওক ভূপেন বৰা ডাঙৰীয়া হ'ল এজন এনেকুৱা সপোন দেখা মানুহ যি মানুহে থিয় থিয় সপোন দেখিব পাৰে ঘোঁৰাই যেনেকৈ থিয় থিয় শুব পাৰে তেনেকৈ ভূপেন বৰা ডাঙৰীয়াই থিয় থিয় জাগি থাকি সপোন দেখিব পাৰে গতিকে তেওঁ তেনেকুৱা সপোন দেখিব পৰা মানুহ তেওঁক মই ধন্যবাদ দিছোঁ আৰু তেওঁ যিটো সপোন দেখিছে এই সপোনবিলাক বাস্তৱ কৰা বা তেওঁক নিৰ্দেশনা দিয়া কামটো তেওঁ কৰিব নোৱাৰে ভূপেন বৰা ডাঙৰীয়াৰ সপোনক বাস্তৱ কৰিবৰ কাৰণে অসমৰ ৰাইজে কৰিব লাগিব অসমৰ ৰাইজেতো বাস্তৱ নকৰে গতিকে তেওঁ সেইটো জানে আৰু তেওঁ যিটো কথা কৈছে যে কাক নিমন্ত্ৰণ কৰিব সেইটোও তেওঁ কৰিব নোৱাৰে কাৰণ সেইটোও তেওঁৰ হাতত নাই সেইটো কৰিব লাগিব ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধী কাক নিমন্ত্ৰণ কৰিব ছোনিয়া গান্ধী যাক ক'ব তাকে নিমন্ত্ৰণ কৰিব গতিকে বদৰুদ্দিন আজমলকে মাতিব নে অখিল গগৈকে মাতিব নে লুৰিণজ্যোতি গগৈকে মাতিব সেইটো ছোনিয়া গান্ধীয়ে নিৰ্ধাৰণ কৰিব তেওঁতো নিৰ্ধাৰণ কৰিব নোৱাৰে গতিকে থিয় থিয় সপোন দেখা মানুহবিলাকক আৰু কি ক'ম তেওঁ অসমৰ ৰাজনীতিৰ আটাইতকৈ ডাঙৰ জকৰ বুলি কৈছোঁ মই আৰু সেই জকৰৰ দৰে কাম কিছুমান কৰি থাকে আপোনালোকে চাই ভাল পায় আমিও চাই ভাল পাওঁ চাওক ভূপেন বৰা ডাঙৰীয়াতো বিজেপিলৈ আহিব ময়ো ভাবোঁ তেখেত আহিব কাৰণ ভূপেন বৰা ডাঙৰীয়াৰ যিটো ব্যৱস্থা চাল চলন সেইটোৰ পৰা মই বুজি পাওঁ যে তেওঁ বিজেপিলৈ অহাৰ বাহিৰে গত্যন্তৰ নাই কাৰণ আটাইতকৈ ডাঙৰ কথা হ'ল যে আজিৰ তাৰিখত ভাৰতবৰ্ষক সনাতনী ব্যৱস্থাৰ মাজত থকা প্ৰতিজন মানুহে অতি শীঘ্ৰে ভাৰতীয় জনতা পাৰ্টিলৈ আহিব তাৰপিছত বাকীসকলো আহিব ভাৰতীয় জনতা পাৰ্টিৰ বিকল্প আৰু ভাৰতবৰ্ষত নাই সেইকাৰণে আহিবই তেওঁ অহাটো নিশ্চিত টিকটৰ নামত কংগ্ৰেছত কোটি কোটি টকাৰ লেনদেনৰ অভিযোগ 1 কোটিলৈ লখিমপুৰত উদয় শংকৰ হাজৰিকাক প্ৰাৰ্থিত্বৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিস্ফোৰণ কেশৱ কুমাৰ নাথৰ লখিমপুৰ জিলা কংগ্ৰেছৰ প্ৰাক্তন সাধাৰণ সম্পাদক কেশৱ কুমাৰ নাথ লখিমপুৰৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰো ঘনিষ্ঠ কেশৱ কুমাৰ নাথ 2026ত নিৰ্বাচন খেলাৰ বাবে ভূপেন বৰাই দুৰ্বল প্ৰাৰ্থীক টকাৰ বিনিময়ত টিকট দিয়াৰ অভিযোগ উত্থাপন কৰিছে তেওঁ 2026ত ভূপেন বৰাই ৰঙানদীৰ পৰা নিৰ্বাচন খেলিব বুলিও দাবী কৰে প্ৰাক্তন কংগ্ৰেছী কেশৱ কুমাৰ নাথে অসমৰ প্ৰায় সকলো লোকসভা সমষ্টিতে টকাৰ বিনিময়ত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ অভিযোগ ভূপেন বৰাৰ বিৰুদ্ধে ঢকুৱাখনা প্ৰেছ গিল্ডত সংবাদমেল সম্বোধন কৰি এই বিস্ফোৰক অভিযোগ কেশৱ কুমাৰ নাথৰ দলৰ কাৰণে কোনো ত্যাগ স্বীকাৰ নকৰা দলৰ কাৰণে কোনো অৰিহণা নাইকিয়া এজন মানুহক আনি ইয়াত টিকেট দিলে সেয়া হেনো কেৱল ধনৰ লেনদেনত সেয়া মই কেণ্ডিডেটৰ মুখেৰে নিজ মানে কেণ্ডিডেটৰ মুখেৰে মোৰ নিজ কাণেৰে তেখেতৰ বেডৰুমত শুনা কথা 1 কোটি টকা বোলে তেখেতৰ খৰচ হৈছে সেই পইচা ৰাহুল গান্ধী ভাৰত জোৰ ন্যায় যাত্ৰাই হওক বা ইউথ জোৰ যাত্ৰা হওক এইবিলাকত তেখেতে খৰচ কৰিছে ভূপেন কুমাৰ বৰা ডাঙৰীয়াই বোলে ৰঙানদীত ইলেকশ্যন খেলিব 2026ত তাৰ কাৰণে এতিয়াই তেওঁৰ পৰা ধন লৈ পেলাই তাত খৰচ কৰাইছে আৰু কি কৈছে এইবিলাক মানে মই আৰু মুখ খুলিবলৈ দিলে মানে মই বহু কথা ক'ব পাৰোঁ তথ্য আছে মোৰ লগত কালি যোৱাকালিলৈকে ছ'চিয়েল মিডিয়াৰ চেয়াৰমেন ডিষ্ট্ৰিক্ট যুৱ কংগ্ৰেছৰ প্ৰেচিডেণ্টে কালিলৈকে মোৰ লগত যোগাযোগ কৰি আছে মোৰ ফোনত সম্পূৰ্ণ ডিটেইলছ আছে মই সকলো তথ্য প্ৰমাণ দিব পৰাকৈ মই প্ৰস্তুত আছোঁ যি সময়ত কেণ্ডিডেটৰ লগত থকা মানুহজনক এক্সপেল
কৰিব পাৰে নেকি? আৰু এটা কথা আপোনালোকে চাওক, তেখেতৰ যিদিনাখন তেখেতৰ নমিনেশ্যন দিয়া হৈছে, নমিনেশ্যন দিয়াৰ পিছত পাঁচ দিন তেখেতে ঘৰত ফোন চুইচ অফ কৰি শুই আছে আৰু মোক এটা ফোন দিছে, যিটো ফোনত তেওঁ কৈছে যে ছেফ নাম্বাৰবিলাক আহিলে মোক দিবা আৰু যদি ছেফ নাম্বাৰ নাহে তেতিয়াহ'লে মোক নিদিবা। ইয়াৰ অৰ্থ কি? তেওঁ টিকট লৈছে, নমিনেশ্যন দিছে, ইয়াৰ পিছত তেওঁ তৃণমূল পৰ্যায়লৈ যাব বিচৰা নাই। মই কথা ক'লো ডক্টৰ পদ্মেশ্বৰ দলে ছাৰ, তেখেত হ'ল জে এন ইউ ষ্টুডেণ্ট আৰু তেখেত হ'ল আপোনাৰ 2009 বেটছৰ পুলিচ অফিচাৰ, অসম লোকসেৱা আয়োগৰ, তেখেত হ'ল দিল্লী শ্ৰীনিবাস কলেজৰ বৰ্তমানৰ লেকচাৰ পদবী, তেখেতে এৰি ইলেকশ্যন খেলিবলৈ আহিছিলে। কিন্তু দিল্লীস্থিত ৰাজ্যসভাৰ সাংসদ অজিত ভূঞা দেৱৰ ঘৰত ভূপেন কুমাৰ বৰাই 2 কোটি টকা বিচাৰিছিলে, তেওঁ সেয়া ৰাজহুৱাকৈ কৈছে। 2 কোটি টকা দিব নোৱাৰাৰ কাৰণে তেখেতক টিকট দিয়া নহ'ল, কৈছিলে 50 লাখ টকা মই ৰঙানদীত খৰচ কৰিম, 50 লাখ টকা মই APCCক দিম আৰু 50 লাখ টকা তোমাৰ নিৰ্বাচনৰ কাৰণে মোৰ হাতেদি মই খৰচ কৰিম। গতিকে ইমানখিনি তথ্য জনাৰ পাছত আমাৰ দৰে ইমান দেহে কেহে লাগি আজি ৰাজনীতি কৰিবলৈ অহা আমাৰ যি ল'ৰাবোৰ, মানে উঠি অহা প্ৰজন্মক তেওঁলোকে যি গছৰ পুলি উঠি আহোঁতে আগত মোহাৰি দিছে, APCCত কেৱল মাত্ৰ এতিয়া কেইজনমান মুষ্টিমেয় মানুহৰ, এতিয়া আপোনালোকে চাওক সকলোতে দুৰ্বল কেণ্ডিডেট দিছে, বৰপেটাত দুৰ্বল কেণ্ডিডেট দিছে, তেজপুৰত দুৰ্বল কেণ্ডিডেট দিছে, লখিমপুৰত দুৰ্বল কেণ্ডিডেট দিছে, তেতিয়াহ'লেতো তাৰ নিশ্চয় কিবা অংক আছে, কিবা বুজাবুজি আছে, যিহেতু কংগ্ৰেছত প্ৰাৰ্থীৰ অভাৱ নাছে। সুপার প্রাইমত এখানে সময় হল বাণিজ্যিক বিরতি।